वेलकम टू टेस्ट नलेज मोर मोर छात्र छात्री आज तुम लोगों का आनीसूँ एक्सरसाइज क्लास सिक्सर कंप्यूटर साइंस जी आज इनफॉर्मेशन एंड इंट्रोडक्शन कम्युनिकेशन टेक्नोलॉजी एक चैप्टर वन तुम लोग क्वेश्चन आन्सार जिम्मेखी आज ये चम आगर भिडिओ तुम लोग गोटेखि थियोरी मैं बुझा दी अहमियाते बुझा दी धुनक तार तुम लोग चाहिए निजे निजे पारा तथा मैं देखा दीस के लगे चुना इतना दी आज एक नम्बर फिल इन द ब्लैंक माने खाली ठाई पूर करा इतना दिखे कम्पिटार गिवस एकुरेट कम्पिटारे आम एकुरेट कि दिए शुद्ध आन्सार आम हम कम्पिटार गिवस एकुरेट रिजाल्ट ये आम हम रिजाल्ट हम रिजाल्ट रिजाल्ट तुम लोग एन्सार कत दी आस मैं देखा तुम लोग पेज नम्बर थ्री आज पेज नम्बर कि पेज नम्बर थ्री तुम लोग दी आस कम्पिटार केरेक्टरिस्टिक अफ कम्पिटार ताते दी आस चुआ कम्पिटार आम दिए इट इट मैं इट गिव एस एकुरेट रिजाल्ट इतने कि हम आम एन्सार एन्सार हम आम रिजाल्ट तुम लोग एक नम्बर हम रिजाल्ट दु नम्बर दी आस खाली ठाई आज इतने इज द ओल्डेस्ट नन कैलकुलेटिंग डिवाइस मानने एक बार पुराना कैलकुलेटिंग डिवाइस जी आम क्या इतने शुद्ध आन्सार आम कि हम इतने हम आम एबकास मैं देखा तुम लोग एबकास तो कत आस पेज नम्बर कि पेज नम्बर फोर आज एबकास इज वन अफ द मोस्ट ओल्डेस्ट कैलकुलेटिंग डिवाइस शुद्ध आन्सार आम कौन हम एबकास तुम लोग शुद्ध आन्सार एबकास हम तुम लोग एबकास इज ए वर्ल्ड कैलकुलेटिंग डिवाइस एबकास तीन नम्बर दी आस डिफरेंट इंजिन वाज इनवेंटेड इन द ईयर माने कि है डिफरेंट इंजिन जैसे आज तुम लोग फर्स्ट यू के इनवेंट हो चुना कितब दिया तुम लोग इन 1922 तुम लोग जो दी आस इन 1922 चार्ली बेबेज साइंटिस्ट फ्रॉम इंग्लैंड द इनवेंटेड स्पेशियल मशीन ही नेम द नेम्स मशीन दिस मशीन द डिफरेंट इंजिन तुम लोग कि हम 1822 आंसर हम तुम लोग कि हम 1822 तुम लोग हम शुद्ध आन्सार इतना शुद्ध आन्सार तुम कि हम 1822 1822 तीन नम्बर तुम लोग दी आस चार नम्बर नोटबुक आर अल्सो नोन एज नोटबुक आम क्या नोटबुक दी आस कब ये अल्सो नोन एज लैपटप पेज नम्बर फाइव दी आस ये चुना ये दी आस नोटबुक और लैपटप ये आम दी नोटबुक्स आर अल्सो पपुलरलि नोन एज लैपटप शुद्ध आन्सार कि हम आम लैपटप खाली तुम कि हम लैपटप हम इतना आम हम लैपटप लैपटप इतना तुम खाली ठाक हम इनवेंट लैपटप यार पिछत पाँच नम्बर द स्मलेस्ट देन द टेबलेट पीसी तुम लोग स्मलेस्ट पीसी टेबलेटको तुम लोग कि है टेबलेट पीसीको सर हुआ कि कह तुम लोग स्मार्टफोन तुम लोग जिसमें मोबाइल बोले हमको मोबाइल स्मार्टफोन इतने कितब दिया तुम लोग इतना दी आज पेज नम्बर फाइव पेज नम्बर फाइव दिया स्मार्टफोन इतने स्मार्टफोन दिस दिस मान कि स्मार्टफोन क्या कैसे आर स्मलार देन द टेबलेट पीसी टेबलेट पीसीको आम सर हमें कि है आम स्मार्टफोन शुद्ध आंसर तुम खाली साइड कि हम तुम लोग इतने हम स्मार्टफोन स्मार्टफोन हम आम शुद्ध आन्सार इतना मोर शुद्ध आन्सार कि हम आम स्मार्टफोन स्मार्टफोन जिसमें मोबाइल भी कहते हैं मोबाइल स्मार्टफोन और इतना दी आज पिक्सार पिक्सार चुना तुम लोग जी दी आम कि एक आम है कितब एक लैपटप है मन थको एक आम है लैपटप इतने जो आज ये हम आम लैपटप इतने आम एन्सार कि हम इतने इतना दी आज हम आम लैपटप मन थको एन लैपटप
আর টেবুলের উপর বা বেঞ্চের উপর যদি লেখ থাকে তোমালোকে বিলে কি হয় তোমার এখানে কয় তোমালোকে ডেস্কটপ, এখানে হবো তোমালোকে এটা হবো ডেস্কটপ, আমার হয়ে গেল ডেস্কটপ। আৰু যদি আমাৰ কি হয় ইয়াত তলত যিখন আছে আমাৰ ইয়াতে এখন তোমালোকে সবেই চিনা হাতত থাকে তোমালোকৰ, এখন আমাৰ কি হয় স্মার্টফোন, স্মার্ট ফোন। আৰু এখন তোমালোকৰ কি হ'ব লেপটপতকৈ তোমাৰ কি হয় সৰু, মোবাইলতকৈ ডাঙৰ, এখন আমি কি বুলি কওঁ এখন হ'ব তোমালোকৰ টেবলেট, টেবলেট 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 পিচি। তোমালোকৰ এইখিনি মই শিকালো, ইয়াত আছে তোমালোকৰ হু ইজ নন ইজ দ্য ফাদাৰ অফ কম্পিউটাৰ, ফাদাৰ অফ কম্পিউটাৰ বুলি কাক কোৱা হয় চোৱা, ফাদাৰ অফ কম্পিউটাৰক আমি কাক বুলি কোৱা হয় চাৰ্লেছ বেবেজ, চাৰ্লেছ বেবেজক আমি কি বুলি কোৱা হয় ফাদাৰ অফ কম্পিউটাৰ। পেজ নম্বৰত কিমান দিয়া আছে তোমালোকৰ চাৰ্লেছ বেবেজ, পেজ নম্বৰ 4 ইয়াতে দিয়া আছে, পেজ নম্বৰ 4 দিয়া আছে চাৰ্লেছ বেবেজ, চাৰ্লেছ বেবেজ তোমালোকৰ এইখিনি শুদ্ধ খালি টেনচাৰ কি হ'ব চাৰ্লেছ বেবেজ ইজ নন এজ ফাদাৰ অফ কম্পিউটাৰ পেজ নম্বৰ 4, পেজ নম্বৰ 4ত আছে তোমালোকৰ চাৰ্লেছ বেবেজ ফাদাৰ অফ কম্পিউটাৰ। ইয়াৰ পিছত দিয়া আছে হুইন ৱাজ দ্য ফাৰ্ষ্ট কম্পিউটাৰ ইনভেণ্ট, তোমালোকৰ ফাৰ্ষ্ট কম্পিউটাৰটো তোমালোকৰ কেতিয়া ইনভেণ্ট হৈছিল মানে আৱিষ্কাৰ কৰিছিল, ইয়াৰ শুদ্ধ আনচাৰ হ'ব তোমালোকৰ ইয়াৰ পৰা তোমালোকে এনচাৰ কি হ'ব ফাৰ্ষ্ট আছে এনালাইটিকেল তোমাৰ ইঞ্জিন তোমাৰ যিখন আছিল 1981, ইয়াত শুদ্ধ আনচাৰ কিমান হ'ব 1981, ইয়াত হ'ব তোমালোকৰ 1981, ইয়াৰ হ'ব তোমালোকৰ 1981। আকৌ ইয়াত আছে হোৱাট ইজ কম্পিউটাৰ, কম্পিউটাৰ মানে কি হয় ইয়াতে চোৱা কম্পিউটাৰ মানে কি হয় ইয়াতে কম্পিউটাৰ দিয়া আছে ইয়াতে চোৱা কম্পিউটাৰ ইজ এন ইলেক্ট্ৰনিক ডিভাইচ, কম্পিউটাৰ কি হয় কম্পিউটাৰ ইজ এন ইলেক্ট্ৰনিক্স ডিভাইচ, ইট কেন পাৰফৰ্ম এ ভেৰাইটি অফ টাস্ক উইথ ছেট অফ কামাণ্ড অফ ইনষ্ট্ৰাকশ্যন, তোমালোকৰ কম্পিউটাৰ কি ইলেক্ট্ৰনিক্স ডিভাইচৰ যিটো আমাৰ কি হয় বিভিন্ন কাম কৰিব পাৰে উইথ কিছুমান ইনষ্ট্ৰাকশ্যন বা কামাণ্ডৰ সহায়ত সিহঁতে কি কৰিব পাৰে কাম কৰিব পাৰে, এইখন হৈ গ'ল তোমাৰ শুদ্ধ আনচাৰ। লাষ্ট আৰু এটা আছে তোমালোকৰ হোৱাট ইজ ৱাজ দ্য ফাৰ্ষ্ট কম্পিউটাৰ কল, যেতিয়া তোমালোকৰ ফাৰ্ষ্ট কম্পিউটাৰ আছিল তাতে আমি কি বুলি কৈছিল হোৱাট ৱাজ দ্য ফাৰ্ষ্ট কম্পিউটাৰ কল, যেতিয়া ফাৰ্ষ্ট কম্পিউটাৰ আছিল তেতিয়া আমি কি কৈছিল এইটো চোৱা, তোমাক চব গোটেইখিনি কিতাপত দি আছোঁ মই কিতাপৰ পৰা দেখাই আছোঁ এইটো চোৱা, এতিয়া পেজ নম্বৰ 4ত দি আছে পেজ নম্বৰ 4 ইয়াতে চোৱা ইয়াতে কি কৈছে এনালাইটিকেল ইঞ্জিন, এনালাইটিকেল ইঞ্জিন হুইচ কুড বি পারফর্ম এ ক্যালকুলেটিং ডিভাইস টু স্টোর দ্য ড্যাম, ইট ওয়াজ দ্য ফার্স্ট জেনারেল পারপোজ কম্পিউটার উইথ ইনপুট আউটপুট ডিভাইস, সেইকাৰণে আমাৰ এনসার তোমার কি হব এইটো শুদ্ধ আনসারটো তোমার কি হব শুদ্ধ আনসার হব এনালাইটিকেল ইঞ্জিন, এনালাইটিকেল ইঞ্জিন। মই এতিয়া গোটেইখিনি তোমালোকক মই দেখাই দিছোঁ তোমালোকক যিখিনি বুজাইছোঁ এইখিনি তোমালোকক ইয়াতে লিখি দিছোঁ তোমালোকৰ এনসারখিনি গোটেইখিনি মই লিখি দিছোঁ। এইখিনি লিখা আছে মই এইখিনি লিখি দিছোঁ এতিয়া তোমালোকৰ, তো ইয়াতে তোমালোকক মই দি দিছোঁ ফাদাৰ অফ কম্পিউটাৰ এটা চাৰ্লিছ বেবেজ, ইয়াতে কিমান আছিল ফাৰ্ষ্ট কম্পিউটাৰ ইনভেণ্ট ইন 1822, তাৰপিছত ইয়াতে দি আছে হোৱাট ইজ কম্পিউটাৰ, কম্পিউটাৰ ইজ ইলেক্ট্ৰনিক্স ডিভাইচ, ইট ইজ কেন পাৰফৰ্ম দ্য ভেৰাইটিজ অফ টাস্ক উইথ এ ছেট অফ কামাণ্ড অফ ইনষ্ট্ৰাকশ্যন, এইখিনি চি নম্বৰৰ। আৰু ডি নম্বৰতে আছে হোৱাট ইজ দ্য ফাৰ্ষ্ট কম্পিউটাৰ কল, ইয়াতে কি আছিল এনালাইটিকেল ইঞ্জিন, এনালাইটিকেল ইঞ্জিন। তোমালোকক গোটেইখিনি মই দেখাইছোঁ, ভিডিঅ'টো কেনেকুৱা লাগিছে তোমাৰ নিশ্চয় কমেণ্ট কৰিবা, আৰু নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লাইক আৰু শ্বেয়াৰ কৰিবা, তোমালোকৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিবা, আৰু তোমালোকৰ নেক্সট ভিডিঅ'ত তোমালোকৰ চেপ্টাৰটো গোটেইখিনি মই দেখাম, তাৰ লগত কুৱেশ্যন আনচাৰ যিমানখিনি আছে সেইখিনি শিকাম। থেংক ইউ।